কি খবৰ আইচ? সকলোৱে ভালে আছে? আজিও আহিছো বহুত দিনৰ মূৰত আপোনালোকৰ ওচৰলৈ। এতিয়া আজি আমি যাম গোলাঘাট ঐতিহ্য মন্দিৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ। তাত গৈ যাম, আৰু দিনত বহুত গৰম, আৰু সেইটো কাৰণে আমি ৰাতি যাম। আৰু আৰু দুজনমান যাব, দিনততো যাব নোৱাৰি, বহুত গৰম, সেইটো কাৰণে ৰাতি যাম। আৰু ৰাতি ধুনীয়া পৰিৱেশ আপোনালোকক দেখাম, আৰু বেছি নকওঁ। আৰু আপোনালোকলৈ অকণমান ভিডিঅ' এটা লৈ আহিছোঁ আঠখেলীয়া নামঘৰৰ বিষয় লৈ, চাব। আৰু এই আছে আমাৰ দীপাংকৰা, দীপাংকৰাই বহুত নাচ কৰে। আৰু আহকচোন তেতিয়া আমি আঠখেলীয়া বিষয়লৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ।
ধৰি নামৰ নিজৰা ভতে